হে ৰাম প্ৰাণপুত্ৰ মাধৱক কৰিবা পুনি কৃষ্ণতেহে আছে জানা মোৰ প্ৰাণ খানি কৃষ্ণ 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 হে ৰাম হেন শুনি বলভদ্ৰ ভৈলহালুতক তিলেকে জৰাইল যত যাদৱক তক কৃষ্ণ হে ৰাম ভাতৃৰ স্নেহত আতি আকুল শৰীৰ কুন্দিলক লাগি চলি গৈল মহা বীৰ হে ৰাম অসংখ্যাত হস্তি ৰথ ঘূতক পদ্যতি নাহিকে বিশ্ৰাম চলি জান্ত দিনে ৰাতি কৃষ্ণ হে ৰাম আৱে শুনা ৰুক্মিণীৰ যেন ভৈল কথা ব্ৰাহ্মণক দূত পঠাই মাধৱৰ তথা কৃষ্ণ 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 কোটটো সম্পূৰ্ণ হে ৰাম পাইব প্ৰাণ কৃষ্ণ হেন মনত দহাই আহিবন্ত পাৰে বুলি আছে বাত চাই নিদ্ৰা নাখে নয়নে হনে নাই সদায় থাকন্ত মাধৱৰ গুণ গাই কেতিয়া দেখিব প্ৰভু কমল নয়নে স্বপ্নটো কৃষ্ণে দেন্ত কৃষ্ণ স্বপ্নটো কৃষ্ণকে দেন্তয়ালিংগন হে ৰাম অনন্তৰে ভৈল আহি বিহাৰ শনিত কৃষ্ণ নাহি বাৰ দেখি থিৰনো হে চিত্ৰ হে ৰাম শিশুপাল ৰাজা আহি ভৈল সমদলে তাকে শুনি দখ গুণে দহে হুকা নলে ব্ৰাহ্মণ নাখিল নাখি লন্ত প্ৰাণ
এহি বুলি বিলাপ ৰন্তব নাৰী হৰি হৰি মই কিনো ভৈলো মন্দ ভাগী ৰাত্ৰি গোট আছে মাত্ৰ বিবাহ লাগে হে ৰাম অদ্যাপি নাখিল প্ৰভু কমল লোচন কিহ কহা সন্ত তাৰ নজানো কাৰণ হে ৰাম যিটো ব্ৰাহ্মণত কৈ পঠাইলো সন্দেহ কৃষ্ণ অদ্যাপিও তভু আখি নভৈল প্ৰবেশ হে ৰাম প্ৰথমে আখিব কিবা কৰিলা যতন পাছে কিবা মনত গো নীলা নাৰায়ণ এৰা মূলতীয়া ৰহিলন্ত কিবা দামোদৰ এতেকে বিলম্ব লাজে ভৈলা ব্ৰাহ্মণৰ হে ৰাম নিগুণ পুৰুষ হৰি সৰ্বগুণাকৰ কামিনী মোহন যাক নাহি পতন্তৰ মই পাপিষ্ঠক কিবা দেখিয়া কোনয় আতেহে বিলম্ব কৰি নাহন্ত নিশ্চয় হলো দুভাগী কিবা বক্ৰ ভৈল বিধি আতেখেন ভৈল মোৰ মনোৰথ হৃদি মোৰ অনুকূল নভৈ লন্ত মহেশ্বৰ আতাখেনা পাইলো প্ৰাণ স্বামী দামোদৰ হে ৰাম কিবা মুত বিমুখ ভৈ লন্ত গৌৰীপতি কৃষ্ণ বিনে কতো মই নকৰো ভকতি এহি কাষে মহামায়া কৰিলে কপট আতবানা পাইলো স্বামী
কৃষ্ণৰ নিকট এই মতে বহুবিধ তৰ্কিলাই আপুনি কৃষ্ণকণে দেখিয়া তিলা বিক্মিনী কৃষ্ণ তেখে আছে তান মন বুদ্ধি প্ৰাণ নুমুদন্ত চকু হতি নাহি স্মৃতি জ্ঞান লুতকে পুৰিল মুখ আকুল নয়ন কৃষ্ণ কৃষ্ণ বুলি ফুকাৰন্ত মনে মন এহিমতে আছে মাধৱৰ বাট চাই এক ক্ষণ গ'লে জানো কোটি যুগ যাই পাছে আখি আপোনাতে ভৈলা মংগল তাক দেখি ৰুক্মিণীৰ ভৈলা কৌতূহল বাম বাহুৰু মুৰাম নয় স্পন্দন কৃষ্ণ আখি পাইল হেন বাৰ্তা কক হয় ৰাম সকলো লক্ষণ দেখি জানন্ত আপুনি পাইবু কৃষ্ণ স্বামী বুলি থাকিলন্ত গুণী অনন্তৰে ব্ৰাহ্মণ হিতে নাৰায়ণে কুণ্ডিল সমীপ আখি পাইলা ৰংগমনে বিপ্ৰ কবুলন্ত গুৰু নমা নিউৰথ ৰুক্মিণীৰ পাখে চলি যায়ো কহতৰ আমি আখি পাইলো ৰুক্মিণীত দিও জান মোক নেদেখিয়া পাছে তেজে জানো প্ৰাণ ৰাম কৃষ্ণৰ বচনে বিপ্ৰ নামিল ৰথৰ তৈৰ হন্তে ভুনি তুলি দিলে কলবৰ ৰামতে সপুৰুষ লাগি গলা দহৰ দৰি আনন্দে ভূষিত যেন নপাৰন্ত ভৰি ৰাম ৰুক্মিণী সন্ত বকি বিপ্ৰ কণিহালি আসন্ত ব্ৰাহ্মণ দেখি লন্ত মাথা তুলি হৰি বদনে বিপ্ৰ আখে গয় ভৰি ইংগিতে জানিল আখি
লন্ত প্ৰাণ হৰি ৰাম আগবাঢ়ি আশী দেৱী দিলন্ত আসন কৃষ্ণ বখিল ব্ৰাহ্মণয়তি প্ৰসন্ন বদন ৰুক্মিণী পুহুচিলায়াতি সকৰুণ কৰি কহিও কহ গুৰু কিবা আখিলন্ত হৰি ব্ৰাহ্মণ বদতি আই তই ভাগৱতী তেহুৰ ভক্তি তুষ্ট ভৈল যদুপতি শুনিল মাত্ৰকে হৰি আখিল লৰি পাইবি কৃষ্ণ স্বামী থাক ভোক পৰি হৰি ৰাম সত্য অংগীকাৰ হৰি কৰিলা আপুনি হবে ৰাজা জিনি হৰি আনিবা ৰুক্মিণী তোমাৰে প্ৰসাদে মোৰ মিলিল মুকুতি কৃষ্ণ আনিয়াথে কাইলো তিনি ত্ৰৈলোক্যৰ পতি হেন শুনি ৰুক্মিণীৰ ভৈল মহোৎসৱ আখিলাতি কৰ স্বামী প্ৰাণৰ মাধৱ আনন্দে ব্যাপিল দেৱী ভৈল নমাদ বিপ্ৰ কৌচিত খুজি নপান্ত প্ৰসাদ ৰাম ব্ৰাহ্মণে আনি মোক দিল প্ৰাণ হৰি সমস্ত সৰ্বস্ব দিবে নুহিয়াক হৰি কেৱলে ইহাংকময়ী কৰো নমস্কাৰ নমস্কাৰ বিনে কিছু সম নাহি আৰু এই বুলি বিপ্ৰকন মিলা মহাহতী কৰ জোৰে কৰি পাছে বুলিলন্ত স্তুতি ৰাম মাধৱ আনি মোক দিলা প্ৰাণ দান কোন প্ৰিয় মিত্ৰ আছে তোমাৰ সমান ৰাম এহি বুলি দিলা পাছে অসংখ্যাত ধন ব্ৰাহ্মণ গৃহ কচলি গৈলা ৰংগ মন ৰুক্মিণী থাকিল মাধৱক ধ্যান কৰি কেতিয়া দেখিবো প্ৰাণ বন্ধু দেৱ হৰি অনন্তৰে বলভদ্ৰ চতুৰংগ দলে
মাধৱ কলা গয়াখি পাইলা কৌতূহলে দেখিয়া হৰি খয়াতি ভৈল দুই ভাই একেলগে কুণ্ডিলক প্ৰৱেশিলা যাই ৰাম শুনা নৰ নাৰী ভাগৱত কথাহাৰ অমৃত সাগৰ ইয়াৰ কোনে পাৱে পাৰ পদ বন্ধে ৰচিবাক নাপাৰি বিশেষ কিন্তু কৃষ্ণ নাম মাত্ৰ কৰো উপদেশ পংকজতে উপজে যদি পদ্ম পুষ্প নালত কন্ত কয়াতি দেখিলা গে তবু তাৰ কিছু দুখ নধৰে ভ্ৰমৰে মধুপান কৰি তাতে ক্ৰীড়ে নিৰন্তৰে মূৰ পদ পদ্ম ৰণা লৰহ হৰি কথা পদ্ম মহা মধুৰ পহতন্তৰ ৰাম হেন জানি শুনা যাৰ আছে মন কাম অনন্ত কন্দলী কহে বোলা ৰাম হৰি ৰাম কৃষ্ণ দুলৰি কুণ্ডিল নগৰ মহামনোহৰ পাইলা যে বেৰাম হৰি কৌতুৱালে যাই ৰাজাত জনাইল আতিয়া থবে থৰি হে ৰাম ৰাম দ্বাৰকাৰ ৰাজা কচৌপাশে বেঢ়ি ৰাম সংখ্য মৃদংগ দুন্দুভিব যাৱে বাৱে আতি চাপ ধূল বিপ্ৰগণে চানি কৰিবে ধ্বনি নুশুনিও মাত বোল ৰাম ভীষ্মক নিপতি ৰাম মাধৱক আগবাঢ়িবাক জান্ত নগৰ ৰজত আছে নৰ নাৰী নিৰন্তৰে শুনিলন্ত ৰাম ত্ৰৈলোক্য মোহন ৰাম নাৰায়ণ আখি ভৈল দুই ভাই লৰা লৱৰী কৰে নৰ নাৰী আনন্দ ৰহিমা নাই
হে ৰাম কেহু পাৰৈ ডাকহ ঝান্তেল ওলাগ পেখা মাখা খোল ভাই আশা মিতা হাজি দেখো গৈ আজি ৰামকৃষ্ণ যদুৰাই ৰাম চচুৰ খুৰাই জমাই মমাই দদাই ভিলি হাল জানতে আশালৰি দেখা নেত্ৰ ভৰি আখন্ত ৰাম গোপাল নাৰী গণে আতি মাতে ডাক চাৰি জানতে আশাই বাই চাচু সখী পেহী কেনে আছা বহি দেখা গয়া যদুৰাই হতিনি মিতিনি ননন্দ বহিনী মাতে অতি গেৰি পাৰি আহা খুৰী মামি দেখো গৈ আয়ালি ৰথে যান্ত ৰাম হৰি চিৰকালে শুনি আছো তাক গুণি তলৈক নাহিও পাম সকলো নহয় মানসীয়া পুজিলা দুৰ্গা কওঁ পাছে অৰ্চি লন্ত হবে বিপৰহু ভাই যাক আহি আছে জানো হব কুল হব ধুগন হবা কুয়ৰ চিলা দেৱী কৰিয়াই সন্মান গন্ধ চন্দন পুষ্প কুকুম সিন্দুৰ আদালু নহ জ্যোতি ফল তামোল কপুৰ পিষ্ট কয় গুণ্ডিত দণ্ডহনা না ফুল গাঁৱে গাঁৱে ৰুক্মিণী দি লন্ত কৌতূহল হবাকে ৰুক্মিণী পাছে কৰিলা প্ৰমাণ হবেও বুলিলা হৌক সিদ্ধি মনস্কাম শিৱ নিৰ্মালয়নি ব্ৰাহ্মণী সকলে ভুঞ্জা বুলি ৰুক্মিণীক দিলা কৌতূহলে দুয়ো হাত পাতি তাক লৈলন্ত হাদৰি ভুঞ্জিলন্ত কৰ্পূৰ তাম্বুল ৰংগ কৰি মনবত তেজি পাছে হুয়া ৰঙ মন কৃষ্ণ দুৰ্গাৰ গৃহৰন্তে কৰিলাই গমন কৃষ্ণ সখীৰ হাতত ধৰি হাঁহি লীলা কৰি গোবিন্দৰ গুণ গাই চলিলৈ সুন্দৰী মৃদংগ মন্দিৰা তাল ধৰি সুখী ছয় পঞ্চময়ুচৰি হৰি গুণক গাৱয় কৃষ্ণ
কৃষ্ণকে চিন্তি মনে চলহন্ত সুন্দৰী অনেক যুৱতী চলে সুপাশে আৱৰি ৰুক্মিণীৰ ৰূপ গুণ দেখে যিটো জনে কামে মোৰ হহুয়া হবে পৰে থানে বিদ্ধু যোৱা ভৈল যেন বিক্ষু মঞ্জৰীৰ বাৰয় বসন্ত আখি তথাতে মিলিল ৰুক্মিণীৰ পদ গন্ধ বায়ু অনুহৰি কৃষ্ণ ভ্ৰমৰৰ পুংকটি ফুৰে চৌপাশে আৱৰি মলয়া বহবন বহে নাদয় কুকিল মদনৰ ভাৱ যত সকলে মিলিল মদনৰ ভাৱ যেবে সকলে মিলিল আকাশত দেৱ গণে পুষ্প বৰিখিল ৰুক্মিণী আসন্ত চলি মাধৱৰ মনে ঘনে ঘনে শান্তয়াতি কটাক্ষ নয়নে কৃষ্ণ বিচাৰি শান্তে পৰে জাত দৃষ্টি হৃদয়ে আকুল হুয়া মৰে কামে ফুটি যতে কণিপতি হব হুয়ায়ে কহাজু মাধৱ কহ ভয়ে হবে দিয়াই আছে বাজু জুনু আখি ৰুক্মিণী কওঁ কৃষ্ণে নে ঐ হৰি এহি বুলি সাজি আছে যম জমি কৰি শিশু পালনি পতিও আশ্ৰয়ত ৰাখে অসংখ্য কতকৈ সাজি ফুৰে চতুষ্পাশে মোৰ জুনু ভাইজা কমা ধবে নেই হৰি সবাকে জহলায়ে ফুৰে থাকে অস্ত ধৰি নাই ভয় বুলি চাখ দেয় ৰাজা গণে এতেকে ৰাজাক কি কৰিবে নাৰায়ণে যেবে আজি হৰে তেবে দেখাকে নকৰো সকল ৰাজাই বেৰি মাধৱক মাৰো এহি বুলি হাতী ঘোঁৰা ৰথে চৰি চৰি
অসংখ্যাত ৰাজা চাই আছে হে দৃষ্টি ভৰি মাধবুয়া সন্তয়া পু নাৰহৰথে চৰি ভ্ৰমংগ নাহিতে মহা মতলীলা কৰি কতো দূৰে দেখিলে ক আখন্তই ৰুক্মিণী সবাংগ সুন্দৰীয়াতি তলুই কয় মোহনী জৰা সন্দহয়াতি যত আছে ৰাজা গণ দেখি মহামোহ ভৈল থিৰনুহি মন পূৰ্বত মোহিনী নাৰী ভৈল যেন হৰি যাক দেখি মহামোহ ভৈল ত্ৰিপুৰাৰী কৃষ্ণ হওক ৰুক্মিণীৰ ৰূপক দে সিয়াহে হি মত কোন মহাজনে থিৰ হৈবে কয় শকত